মুহূর্তৰ এক বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো। ৰাজ্যত জেহাদী কাৰ্যকলাপৰ মাৰ নাযাওঁতেই নিশা ননৈ আৰক্ষীৰ অভিযানত পাঁচ যায় গুলীসহ এটা 7.65 mm পিষ্টল উদ্ধাৰক কেন্দ্ৰ কৰি পুনৰ ৰহস্যৰ সৃষ্টি হৈছে। ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে এগৰাকী মহিলাসহ তিনিজন লোকক আটক কৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। দ্বিতীয় লোককেইজন হ'ল শ্বহীদুৰ ৰহমান, চলমান উদ্দিন আৰু ফিৰোজা বেগম। নগৰৰ পৰা 36 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে দবকালৈ এখন নেনো গাড়ীয়ে আহিছিল দলটো। নেনো গাড়ীখনৰ নম্বৰ AS02K4451।